ছাত্ৰ ছাত্ৰীসকল তোমালোকে বাৰু পঢ়ি ভাল পোৱানে মোৰ বোধেৰে বহুত বেছি সংখ্যক ছাত্ৰ ছাত্ৰী ওলাব যিসকলে ক'ব যে তেওঁলোকে পঢ়ি ভাল নাপায় আৰু বহুত কম সংখ্যক ছাত্ৰ ছাত্ৰী ওলাব যিসকলে ক'ব যে তেওঁলোকে পঢ়ি ভাল পায় গতিকে পঢ়ি ভাল নাপালে কি হ'ব বাৰু পঢ়ি ভাল নাপালে তোমালোকৰ পৰীক্ষা বেয়া হ'ব আৰু এনেদৰে পৰীক্ষা বেয়া হৈ গৈ থাকিলে তোমালোকে ভবামতে তোমালোকৰ কেৰিয়াৰ গঢ়ি তুলিব নোৱাৰিবা গতিকে তোমালোকৰ কিয় পঢ়িবলৈ মন নাযায় আৰু কি কৰিলে পঢ়িবলৈ মন যাব বা পঢ়াত মন বহিব এই সকলোবিলাক কথা মই আজি তোমালোকক বুজাই কম গতিকে ভিডিঅটো আজি ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক সকলোৰে বাবে সমানে উপযোগী হ'ব ভিডিঅটো আপোনালোকে শেষলৈকে চাব আৰু লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নমস্কাৰ মোৰ নাম মফিদা বেগম মই মৰাণ খটখটিত অৱস্থিত নুৰ একাডেমীৰ অধ্যক্ষা পঢ়াত মন নবহাৰ যেটো প্ৰথম কাৰণ মই তোমালোকক ক'বলৈ লৈছো এই কাৰণটো যদি তোমালোকে ভালদৰে বুজি পোৱা তেনেহলে তোমালোকৰ বহুত সমস্যাৰ সমাধান হ'ব এই প্ৰথম কাৰণটো হ'ল হোৱাই কিয় তোমালোকে পঢ়িছা তোমালোকে কিয় পঢ়িছা সেই কথাটো তোমালোকে জানিব লাগিব সকলোৱে পঢ়ে কাৰণেই তোমালোকে পঢ়িছা নেকি বা মা দেউতাই তোমালোকক পঢ়িবলৈ কোৱা কাৰণেই তোমালোকে পঢ়িছা নেকি বা কৰবালে গলেও তোমালোকে নিশ্চয় দুটা মান প্ৰশ্নৰ পৰা হাত হাৰিব নোৱাৰা যেনে তুমি কোন ক্লাছত পঢ়া বা তোমাৰ পঢ়াওনা কেনে হৈছে এই দুটা কথাৰ পৰা তোমালোকে নিশ্চয় হাত হাৰিব নোৱাৰা আৰু সেই কথাকেইটাৰ উত্তৰ দিবৰ কাৰণে তোমালোকে পঢ়িছা নেকি নহয় এইটো কেতিয়াও কাৰণ হ'ব নোৱাৰে গতিকে তোমালোকে পঢ়িছা কিয় পঢ়িছা এই কথাটো ফাইনেল হ'ব লাগিব কিন্তু কিছুমান ল'ৰা ছোৱালীয়ে জানে তেওঁলোকে কিয় পঢ়িছে তেওঁলোকে জানে আৰু সেই কাৰণে কি হয় তেওঁলোকৰ পৰীক্ষাবিলাক ভাল হয় আৰু তেওঁলোকে জীৱনত ভবামতে সফলতাৰ দিশত আগবাঢ়ি গৈ থাকে গতিকে প্ৰথম কথা হ'ল তোমালোকে কিয় পঢ়িছা সেইটো জানিব লাগিব আৰু তাৰ কাৰণে মই এটা সৰু ছুটি উদাহৰণেৰে তোমালোকক কথাটো বুজাব বিচাৰিছো এটা ল'ৰা প্ৰায় 15 বছৰ বয়সৰ এটা ল'ৰাটোৱে পঢ়ি একেবাৰে ভাল নাপায় বাকি সকলো কাম কৰি সি ভাল পায় কিন্তু সি পঢ়া কামটো একেবাৰে বেয়া পায় তাৰ দেউতাকৰ এখন হেণ্ডিক্ৰাফটৰ দোকান আছিল দেউতাকে প্ৰায় গাঁৱৰ পৰা বস্তু আনিবৰ কাৰণে প্ৰায় গাঁৱলৈ গৈছিল আৰু এই ল'ৰাজনো দেউতাকৰ লগত গাঁৱলৈ গৈছিল কিন্তু এদিন তেনেকে দেউতাকৰ লগত ল'ৰাটো গাঁৱলৈ যাওঁতে হঠাতে দেউতাকৰ বাওঁ বুকুত এটা ডাঙৰ বিষ অনুভৱ হ'ল আৰু বিষটো লাহে লাহে বাঢ়ি আহিবলৈ ধৰিলে তেতিয়া ল'ৰাজন অসহায় হ'ল সি কি কৰিব সি ততাতৈয়াকৈ ওচৰতে থকা হস্পিটাললৈ দেউতাকক লৈ গ'ল আৰু তাত তেওঁক এডমিট কৰালে তাৰ পাছত ডাক্তৰে চাই মেলি ল'ৰাটোক আহি ক'লেহি যে তোমাৰ দেউতাৰ অসুখ বাঢ়ি গৈছে গতিকে তেওঁক চহৰৰ ডাঙৰ ডাক্তৰৰ তালৈ তেওঁক নিব লাগিব ল'ৰাটো এতিয়া বিবুদ্ধিত পৰিল সি কি কৰিব কাৰণ সি অকলে আহিছিলে দেউতাকৰ লগত আৰু চহৰৰ যিখন হস্পিটাল তাত পোৱাবলৈ হ'লে সি জানে যে 3 ঘণ্টাৰ সময়ৰ প্ৰয়োজন হ'ব তথাপিও ল'ৰাটোৱে ওচৰৰ গাঁৱৰ মানুহৰ সহায় বিচাৰিলে আৰু গাঁওবাসীয়ে ল'ৰাটোক সহায় কৰিলে আৰু গাঁৱৰ মানুহৰ সহযোগত ল'ৰাটোৱে দেউতাকক সেই চহৰৰ ডাঙৰ হস্পিটালখন নি পোৱালেগৈ তাত লগালগ দেউতাকক ইমাৰ্জেন্সি ৱাৰ্ডত ভৰ্তি কৰিলে আৰু ডাক্তৰ আহিল চাবৰ কাৰণে অলপ সময়ৰ পাছত ডাক্তৰজনে আহি ল'ৰাটোক জনালেহি যে সৰি তোমাৰ দেউতাক আমি বচাব নোৱাৰিলো তুমি যদি 15 মিনিটৰ আগত আহি পালাহেঁতেন তেতিয়া তোমাৰ দেউতাক আমি নিশ্চয় বচাব পাৰিলোহেঁতেন এই কথাষাৰ শুনি ল'ৰাটো স্তব্ধ হৈ গ'ল সি কিং কৰ্তব্য বিমূৰ হ'ল দুখে তাৰ বুকু খুন্দা মাৰি ধৰিলে কাৰণ 4-5 ঘণ্টাৰ আগত যিজন দেউতাকৰ লগত সি গাঁৱে গাঁৱে ঘূৰি ফুৰিছিল সেই দেউতাকজন হঠাতে তাৰ ওচৰৰ পৰা নাইকিয়া হৈ গ'ল সি হতাশাত ভাগি পৰিল কিন্তু গাঁৱৰ মানুহে ল'ৰাজনক বুজাই মেলি দেউতাকৰে সৈতে ল'ৰাজনক নি ঘৰ পোৱালেগৈ ঘৰত গৈ ল'ৰাজনে দেউতাকৰ সকলো ক্ৰিয়াকৰ্ম
সমাপন কৰিলে কিন্তু ল'ৰাজনৰ মনত এটা ডাঙৰ দুখ থাকি গ'ল আৰু সি দেউতাক এনেদৰে অকস্মাতে নাইকিয়া হৈ যোৱা কথাটো মনেৰে মানি ল'ব নোৱাৰিলে আৰু তাৰ অন্তৰৰ পৰা এটা আৱাজ আহিল এটা চিঞৰ আহিল যে এই ডাঙৰ ডাক্তৰ কেৱল চহৰৰ হস্পিটালতে কিয় থাকে গাঁৱৰ হস্পিটালত এনেকুৱা ডাক্তৰ কিয় নাথাকে সি নিজৰ মতেই প্ৰতিজ্ঞা কৰিলে যে সি এজন ভাল ডাক্তৰ হ'ব ডাঙৰ ডাক্তৰ হ'ব আৰু গাঁৱৰ মানুহক সেৱা কৰিব গতিকে তেতিয়াৰে পৰা পঢ়া শুনাত একেবাৰে মন নথকা এই ল'ৰাটোৱে একান্ত মনে পঢ়াত বহিল আৰু সি ইমান ভাল ধৰণেৰে পঢ়িলে যে সি এসময়ত গৈ এজন ডাক্তৰ হ'লগৈ আৰু সি এজন নামী ডাক্তৰ হৈ গাঁৱৰ মানুহক শুশ্ৰূষা কৰিব পাৰিলেগৈ গতিকে এই ল'ৰাজনে জীৱনত এটা লক্ষ্য বান্ধি ল'বৰ কাৰণে এটা সিচুৱেশ্যন এটা পৰিস্থিতিৰ মুখামুখি হ'ল আৰু সেই পৰিস্থিতিৰ মুখামুখি হোৱাৰ কাৰণেই সেই পঢ়িবলৈ মন নোযোৱা ল'ৰাটোও পঢ়িবলৈ মন গ'ল কিন্তু তোমালোকে এটা কথা জানি ল'বা যে এনেকুৱা পৰিস্থিতি সকলোৰে ক্ষেত্ৰত নাহে আৰু তেনেকুৱা পৰিস্থিতিটোৰ কাৰণে সদায় ৱেইট কৰি থকাটো ভাল কথা নহয় গতিকে তোমালোকে পঢ়িবৰ কাৰণে প্ৰথম কথা হ'ল তোমালোকে কিয় পঢ়িছা এটা লক্ষ্য স্থিৰ কৰা এটা গোল ফিক্স কৰা এইটো হ'ল এক নম্বৰ কাৰণ আৰু সেই লক্ষ্যটোৰ পাছত তুমি অহৰহ লাগি যোৱা এটা বাৰ্নিং ডিজায়াৰ আহিব লাগিব এটা বহুত এৰাব নোৱাৰা এটা কাৰণ আহিব লাগিব যিটো কাৰণত তুমি সেই লক্ষ্যটোত তুমি উপনীত হ'বলৈ যত্ন কৰিবা এটা 2 নম্বৰ কাৰণটো হ'ল তোমাৰ গোলটো এতিয়া তুমি এটা লক্ষ্য স্থিৰ কৰিলা এতিয়া তোমাৰ এই লক্ষ্যটো তুমি লিখিব লাগিব আৰু লিখি পেলাই তুমি যিখন টেবুলত পঢ়া টেবুলৰ ফ্ৰণ্টৰ ৱালখনত তুমি দেখাকৈ লগাই থব লাগিব এইটো কাৰণেই কৰিব লাগিব যে তুমি যিমান দেখি থাকিবা তোমাৰ লক্ষ্যটো তোমাৰ গোলটো তুমি দেখি থাকিবা সিমানেই তুমি তোমাৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে সজাগ আৰু সচেতন থাকিবা আৰু তোমাক সেই লক্ষ্যটোৱে যিটো তুমি ৱালত লিখি থৈছা সেই লক্ষ্যটোৱে বাৰে বাৰে তোমাক তোমাৰ কৰ্তব্য দেখুৱাই থাকিব সোঁৱৰাই থাকিব গতিকে তুমি তোমাৰ কৰ্তব্য পাহৰি নোযোৱা সেই কাৰণে তোমাৰ গোলটো তুমি এখন কাগজত লিখি তাক তুমি দেখাকৈ ৱালত লগাই থব লাগিব আৰু ইয়াৰ এটা বৈজ্ঞানিক কাৰণো আছে তোমালোকে জানা যে আমাৰ ব্ৰেইনৰ দুটা পাৰ্ট আছে এটা হ'ল লেফ্ট ব্ৰেইন আৰু আনটো হ'ল ৰাইট ব্ৰেইন আৰু আমি সচৰাচৰ যিবিলাক কাম কৰোঁ এই কামবিলাক আমাৰ ৰাইট ব্ৰেইনৰ দ্বাৰা হয় কিন্তু লেফ্ট ব্ৰেইন ইনএক্টিভ হৈ থাকে যেতিয়া আমি আমাৰ গোলটো এখন কাগজত লিখি আমি দেখাকৈ লগাই থওঁ তেতিয়া আমাৰ ৰাইট ব্ৰেইনৰ লগতে লেফ্ট ব্ৰেইনটো সক্ৰিয় হৈ যায় আৰু ৰাইট ব্ৰেইন আৰু লেফ্ট ব্ৰেইন দুইটা মিলি আমাক কাৰ্যটো সমাধা হোৱাত সহায় কৰে গতিকে আমি আমাৰ গোলটো লিখি ৰাখিব লাগে বুজি পালানে কথাটো আমি প্ৰথমতে এটা লক্ষ্য স্থিৰ কৰিব লাগিব দ্বিতীয়তে আমি আমাৰ সেই লক্ষ্যটো এখন কাগজত লিখি আমি দেখাকৈ ৱালত লগাই থব লাগিব এতিয়া আহো আমাৰ 3 নম্বৰ পইণ্টলৈ 3 নম্বৰ কথাটো হ'ল যে তুমি যেটো গোল ফিক্স কৰিলা সেই গোলটো তুমি সৰু সৰু লক্ষ্য বা সৰু সৰু গোল লৈ ভাগ কৰিব লাগিব কেনেকৈ ভাগ কৰিবা যে আমি যেটো লক্ষ্য তুমি যেটো লক্ষ্য নিৰ্ধাৰণ কৰি লৈছা সেইটো হ'ল এটা দীৰ্ঘ দিনত আমাৰ পূৰণ হ'ব য'ত তোমাৰ 24 বছৰ 25 বছৰ তেনেকুৱা বয়স লাগিব হিমান বয়সতে তুমি সেই জায়গাত উপনীত হ'ব পাৰিবা সেই লক্ষ্যটো পাব পাৰিবা কিন্তু সেই 24-25 বছৰ বয়সত তোমাৰ লক্ষ্যটো পাবলৈ হ'লে তুমি আজিৰ ডেটত কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব সেইটো তুমি ফাইনেল কৰি উলিয়াব জানিব লাগিব অৰ্থাৎ তোমাৰ গোলটো তুমি শৰ্ট টাইম গোল তোমাৰ যেটো গোল হেতু হল লং টাইম গোল আৰু তাক তুমি শৰ্ট টাইম গোল আৰু ভেৰি শৰ্ট টাইম গোল সেই দুটালৈ কনভাৰ্ট কৰিব লাগিব উদাহৰণ স্বৰূপে তোমালোকে যে স্কুলত এক্সাম বিলাক দিয়া তোমালোকৰ প্ৰথমতে ফাইনেল এক্সামটো হয় জানো নহয় প্ৰথমতে তোমালোকৰ ক্লাছ টেষ্ট হয় তাৰ পাছত টাৰ্মিনেল এক্সাম হয় তাৰ পাছতহে ফাইনেল এক্সাম হয় ঠিক তেনে ধৰণৰ কথা গতিকে তোমালোকৰ গোলটো
মাহেকলে ভাগ কৰিব লাগিব, সপ্তাহলে ভাগ কৰিব লাগিব আৰু ডেইলি কেনেকৈ কাম কৰিবা সেইটোৰ ওপৰত সেই তালৈ ভাগ কৰিব লাগিব। এটা মই উদাহৰণেৰে তোমালোকক কথাটো বুজাই দিওঁ। তোমালোকে মিল্খা সিঙৰ নাম শুনিছা নেকি বাৰু? মিল্খা সিং হৈছে এজন বিখ্যাত দৌৰবিদ আৰু তেওঁ জীৱনকালত প্ৰায় 80খন খেলত ভাগ লৈছিল আৰু তাৰে ভিতৰত 77খন খেলত তেওঁ বিজয়ী হৈছিল। তেওঁ যে এই 77খন খেলত জয়ী হৈছিল, কেনেদৰে হৈছিল? তেওঁ প্ৰথমতে এটা ডাঙৰ লক্ষ্য নিৰ্ধাৰণ লৈছিল আৰু সেই তেওঁৰ মূল লক্ষ্যটো আছিল ৱৰ্ল্ড ৰেকৰ্ড কৰা। গতিকে ৱৰ্ল্ড ৰেকৰ্ড কৰিবৰ কাৰণে তেওঁ সেইটো ভেৰি শ্বৰ্ট টাইম গ'ল তেওঁ উলিয়াই লৈছিল। তেওঁ ডেইলি কিমান ঘণ্টা প্ৰেক্টিছ কৰিব তাৰ কাৰণে, আৰু তেওঁ হিচাপ নিকাচ কৰি জানিব পাৰিছিল যে তেওঁ লং টাইম গ'লটো এচিভ কৰিবলৈ হ'লে তেওঁ ডেইলি 6 ঘণ্টাকৈ প্ৰেক্টিছ কৰিব লাগিব। তেওঁ নিজে এটা সাক্ষাৎকাৰত কৈছিল যে যেতিয়া তেওঁ 6 ঘণ্টা সময় প্ৰেক্টিছ কৰি থাকে, দৌৰি থাকে, তেতিয়া কি হয়, কেতিয়াবা তেওঁ দৌৰি থাকোঁতে বেহুচ হৈ পৰি যায়, কেতিয়াবা তেওঁ বমি হয়, কেতিয়াবা তেওঁ মুখৰ পৰা তেজ ওলায় আৰু কেতিয়াবা তেওঁ বডিয়ে একেবাৰে তেওঁক লগ নিদিয়া হয়। তেনেকুৱা সময়টোত তেওঁৰ কোচজনে তেওঁক কি কয় জানানে? তেওঁ কয়, মিল্খা और एक बार দৌৰ লগাও। মিল্খা সিঙৰ সেই সময়ত শৰীৰে একেবাৰে ছাপোৰ্ট নকৰে, কিন্তু তথাপিও নিজৰ কোচজনৰ কথাষাৰ তেওঁ শুনে। কি কাৰণে শুনে? যে তেওঁৰ এটা মূল লক্ষ্য আছে আৰু সেই লক্ষ্যটো পাবৰ কাৰণে তেওঁ ডেইলি এইখিনি কষ্ট কৰিবই লাগিব। গতিকে তেওঁ তেনেধৰণে নিজৰ মূল গ'লটো পাবলৈ হ'লে শ্বৰ্ট টাইম গ'লটো তেওঁ নিৰ্ধাৰণ কৰিছিল। সেইদৰে ইণ্ডিয়াৰ জেকেটটো তেওঁ বহুত ভাল পাইছিল আৰু ইণ্ডিয়াৰ জেকেটটো যিকোনো কাৰণতেই তেওঁক লাগেই, তেওঁ সেইটো জিদ আছিল আৰু তেওঁ জানিছিল যে যিয়ে খেলত চেম্পিয়ন হ'ব তেওঁহে সেই জেকেটটো পাব। তাৰ কাৰণে তেওঁ বহুত কষ্ট কৰিলে আৰু তেওঁ মনে মনে বেলেগৰ জেকেট এটা পিন্ধাৰ কাৰণে তেওঁ মাৰো খাইছিলে, কিন্তু তেওঁ বহুত কষ্ট কৰি, বহুত যত্ন কৰি তেওঁ কিন্তু সেই জেকেটটো লৈহে এৰিলে। গতিকে এনেদৰে তেওঁ নিজৰ গ'লটো সৰু সৰু অংশলৈ ভাগ কৰি তেওঁ এই প্ৰত্যেকখন খেলতেই তেওঁ জিকিবলৈ সক্ষম হৈছিল। গতিকে তোমালোকেও তোমালোকৰ পঢ়াবিলাক ডেইলি কিমান ঘণ্টা পঢ়িব লাগে সেই কথাটো তোমালোকে কেলকুলেশ্যন কৰি উলিয়াই ল'ব জানিব লাগিব। কিন্তু এইখিনিতে এটা কথা, যে যিসকলে পঢ়ি ভাল নাপায়, মই তেওঁলোকক কথাষাৰ কৈ আছোঁ যে যিসকলে পঢ়ি ভাল নাপায় তেওঁলোকে আজি এই ভিডিঅ'টো চাই যদি ভাবা যে কালিলৈৰ পৰা আমি 5 ঘণ্টাকৈ পঢ়িম, কিন্তু ই সম্ভৱ হ'ব জানো? কেতিয়াও সম্ভৱ নহয়। যদি তুমি কালিলৈৰ পৰা 5 ঘণ্টাকৈ পঢ়িবলৈ লাগি যোৱা, তেনেহ'লে হয়তো তোমাৰ পঢ়া শুনা বাদেই পৰিব পাৰে। গতিকে এইটো ভুল নকৰিবা। যিসকলে পঢ়ি একেবাৰে ভাল নোপোৱা, যিসকলৰ পঢ়াত মন নবহে, তেওঁলোকে আজিৰ পৰা আৰম্ভ কৰা, কিন্তু আধা ঘণ্টা সময়ৰ কাৰণে তোমালোকে পঢ়াৰ টেবুলত যোৱা। এই আধা ঘণ্টা সময় আজি তোমালোকে পঢ়িবলৈ যত্ন কৰা আৰু এইটো তোমালোকে ডেইলি কৰিব লাগিব। আজি কৰি 2 দিন নকৰিলে নহ'ব, কিন্তু তোমালোকে ডেইলি কৰিব লাগিব। ডেইলি এনেকৈ কৰোঁতে কৰোঁতে তোমালোকৰ পঢ়াটো ভাল লগা হ'ব, কাৰণ তুমি এটা গ'ল ফিক্স কৰিলা, হয়নে নহয়? সেই গ'লটো তুমি দেখাকৈ তুমি ৱালত লগালাও, এতিয়া তুমি পঢ়িব লাগে, হয়নে? পঢ়িব লাগে, তুমি পঢ়ি ভাল পাবা। গতিকে তুমি এনেদৰে পঢ়োঁতে তোমাৰ কেনেকৈ টাইমটো 1 ঘণ্টালৈ গ'ল, কেনেকৈ 2 ঘণ্টালৈ গ'ল, কেনেকৈ 5 ঘণ্টালৈ গ'ল তুমি গমেই নাপাবা। গতিকে তোমালোকে এনেধৰণে প্লেনিং কৰি আগবাঢ়া। কিন্তু এইখিনিতে আৰু এটা পইণ্ট মই কওঁ, সেইটো হৈছে ডিষ্ট্ৰেকশ্যন। কিছুমান কথা এনেকুৱা আহিব যিবিলাকে তোমাৰ পঢ়াত বাধা দিব। আৰু তোমালোকক কিবিলাক কথাই বাধা দিয়ে? প্ৰধান কথা হ'ল মোবাইল ফোনটো, নহয় জানো? মোবাইল ফোনটোৱে আজিকালি তোমালোকক বহুত দিগদাৰ দিয়ে। বহুত কিবা কিবি থাকে তোমালোকৰ মোবাইল ফোনটোত চাবৰ কাৰণে। তাৰোপৰি কিছুমানক টিভিও দিগদাৰ কৰে, কিছুমানক লেপটপ বা কম্পিউটাৰ এইবিলাকেও আমনি কৰে। কিন্তু আজিকালিৰ প্ৰথম আৰু প্ৰধান সমস্যাটো হৈছে মোবাইল ফোন। এইটো এই মোবাইল ফোনটোৰ পৰা তোমালোকে আঁতৰত থাকিব পাৰিব লাগিব। তোমালোকে নিজকে বুজাব পাৰিব লাগিব যে আমি এটা নিৰ্দিষ্ট সময়ৰ কাৰণেহে পঢ়িছোঁ, গোটেই লাইফ লং আমি পঢ়ি থাকিব নালাগে। গতিকে এই নিৰ্দিষ্ট যিকণ সময়ৰ কাৰণে আমাৰ পঢ়াটো দৰকাৰী,
সেই সময়খিনি আমি পঢ়িবই লাগিব গতিকে এই ডিস্ট্ৰেকশনবিলাক তোমালোকে বাদ দিব লাগিব গম পালানে সেইবিলাক বাদ দিব লাগিব তেতিয়াহে তোমাৰ পঢ়াত মন বহিব আৰু 5 নম্বৰ কথাটো হ'ল ফোকাস এতিয়া তোমালোকৰ সকলোবিলাক হৈ গ'ল তুমি লক্ষ্য স্থিৰ কৰিলা লক্ষ্যটো তুমি লিখি মেলি ৱালত লগাই ললা দ্বিতীয়তে তোমাৰ ডিস্ট্ৰেকশন বিলাকৰ পৰাও তুমি আঁতৰ হলা হয় না নহয় তুমি সৰু সৰু গোল লৈ তোমাৰ মূল গোলটো তুমি সৰু সৰু গোললৈ কনভাৰ্ট কৰিলা আৰু এতিয়া তোমালোকে কি কৰিবা ফোকাস কৰিব লাগিব তোমালোকে পঢ়িব লাগিব এতিয়া বাকি আৰু একো চিন্তা কৰিবৰ দৰকাৰ নাই বাকিবিলাক অটোমেটিক হৈ যাব জাস্ট তোমালোকে এতিয়া ফোকাস কৰা জাস্ট পঢ়াত মন দিয়া আৰু তোমালোকে পঢ়িবলৈ লাগি যোৱা তোমালোকে অৰ্জুনৰ লক্ষ্যভেদৰ কাহিনীটো জানা নহয় নিশ্চয় সেই যে দ্ৰোণাচাৰ্যই অৰ্জুনক সুধিছিল যে গছত যে চৰাইটো আছে অৰ্জুনে কি দেখা পাইছে অৰ্জুনে কি ক'লে কেৱল চৰাইৰ চকু কিটাহে দেখিছে কিন্তু বাকিসকলে সকলোবিলাক দেখিছিল হয় না নহয় চৰাইটোৰ উপৰিও গছলতিকা তলৰ মানুহ সকলোবিলাককে দেখিছিল তেতিয়া গুৰুৱে জানিছিল যে তেওঁলোকে কেতিয়াও লক্ষ্যভেদ কৰিব নোৱাৰে অৰ্জুনেহে লক্ষ্যভেদ কৰিব পাৰিব সেইকাৰণে অৰ্জুনক লক্ষ্যভেদ কৰিবলৈ দিছিল আৰু অৰ্জুন সাকসেস হৈছিল গতিকে অৰ্জুনৰ ফোকাস ঠিক আছিল আৰু তোমালোকেও এতিয়া ফোকাস কৰা পঢ়াত ফোকাস কৰা আৰু তোমালোকে দেখিবা যে এই সকলোবিলাক যদি মই ইমান যিবিলাক তোমালোকক কাৰণ কলো এই কাৰণ কেইটা যদি তোমালোকে মনোযোগেৰে শুনা আৰু কাৰ্যক্ষেত্ৰত পৰিণত কৰা তোমালোকে নিশ্চয় পঢ়িব পাৰিবা আৰু তোমালোকৰ পঢ়ি ভাল লগা হ'ব আৰু এটা কথা মই তোমালোকক কওঁ তোমালোকে কেতিয়াও নাভাবিবা যে ক্লাছত যিকেইটা ফাৰ্ষ্ট ছেকেণ্ড হয় সিহঁতি কেইটাইহে পাৰিব বাকি সকলে নোৱাৰে সিহঁতে কেইটাই পাৰে কিয় পাৰে তাহাঁতি তোমালোকতকৈ অকমান বেছি কষ্ট কৰে গতিকে সেই কষ্টকণ তোমালোকেও কৰা তোমালোকেও নিশ্চয় তেনে ধৰণে আগবাঢ়ি যাব পাৰিবা আৰু প্ৰত্যেকজন ষ্টুডেন্ট প্ৰত্যেকটো শিশু ইউনিক হয় কাৰো একো কমি নাই গতিকে ইউনিক হয় তোমালোকৰ নিজৰ এটা কোৱালিটি আছে আৰু সেই কোৱালিটিটো মাত্ৰ তোমালোকে বুজি লোৱা আৰু তাক তোমালোকে ইমপ্ৰুভ কৰা তেতিয়া সকলোবিলাকৰ নিচিনাকৈ তোমালোকেও সফল হ'ব নিশ্চয় পাৰিবা